নমস্কাৰ বন্ধুসকল, ওয়েলকাম টু মাই ইউটিউব চেনেল Eng Raaz। প্ৰথমেই আজি বিশেষভাৱে সকলোলৈকে এটি ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ। ইমান কম দিনৰ ভিতৰতে মোৰ এই চেনেল Eng Raazৰ প্ৰতি আপোনালোকৰ যি আদৰ তাক মই অতি শ্ৰদ্ধাৰে গ্ৰহণ কৰিছোঁ আৰু এইকেইদিন ব্যক্তিগতভাৱে বহু ব্যক্তিয়ে মোলৈ ফোন বা মেছেজৰ জৰিয়তে বিভিন্ন পৰামৰ্শ প্ৰদান কৰিছে, আপোনালোকৰ শুভেচ্ছা জনাইছে, আপোনালোকৰ চিনাকি আন 10জন মানুহলৈ এই ভিডিঅ'সমূহ বিলাই দিছে। এই সকলোবোৰৰ বাবে মই অতিকে কৃতজ্ঞ হৈছোঁ আৰু আপোনালোকৰ ওচৰত ধন্যবাদ আৰু কৃতজ্ঞতাৰে নমস্কাৰ জনাইছোঁ। বন্ধুসকল, আজি আমি লৈ আহিছোঁ আপোনালোকলৈ এটি বিশেষ ভিডিঅ'। আচলতে যোৱাবাৰৰ খণ্ডটিত আমি ডিফাৰেণ্ট টাইপছ অফ নাউন আলোচনা কৰিছিলোঁ, নাউনৰ বিভিন্ন ভাগবিলাকৰ বিষয়ে, আৰু তাৰ ভিতৰতে এটা নাউন আছিলে এবষ্ট্ৰেক্ট নাউন। বন্ধুসকল, বিভিন্ন সময়ত আমাৰ এই এবষ্ট্ৰেক্ট নাউনৰ বুজি পাবৰ কাৰণে এবষ্ট্ৰেক্ট নাউনটো জটিলতাৰ সৃষ্টি হয় যে এবষ্ট্ৰেক্ট নাউনৰ কোনবোৰ শব্দ আৰু এই এবষ্ট্ৰেক্ট নাউন কেনেকৈ এডজেক্টিভ নাউন বা ভাৰ্বৰ পৰা ফৰ্ম কৰিব পাৰি, কেনেকৈ তাক বনাব পাৰি। এই জটিলতাসমূহ দূৰ কৰিবৰ কাৰণে আজি লৈ আহিছোঁ এটা বিশেষ ভিডিঅ' যাৰ নাম হৈছে লেট আছ মেক এবষ্ট্ৰেক্ট নাউন ক্ৰিষ্টেল ক্লিয়াৰ। আশা ৰাখিছোঁ এই ভিডিঅ'টি আপোনালোকৰ সকলো জটিলতা দূৰ কৰিব আৰু ভিডিঅ'টি শেষলৈকে চাবলৈ নাপাহৰিব। লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। বন্ধুসকল, আগবাঢ়িছোঁ আমাৰ আজিৰ এই এপিছডটিলৈ, লেট আছ মেক এবষ্ট্ৰেক্ট নাউন ক্ৰিষ্টেল ক্লিয়াৰ। ইয়াত আমি জানিবলৈ পাইছোঁ যে হোৱাট আৰ এবষ্ট্ৰেক্ট নাউনছ। আমাৰ যিটো সাধাৰণ প্ৰশ্ন যে এবষ্ট্ৰেক্ট নাউননো প্ৰকৃততে কোনবিলাক, যি কনফিউজন আছে তাক ক্লিয়াৰ কৰিব আমাৰ এই বাক্যকেইটাই। আপোনালোকে স্ক্ৰীণত দেখিছে যে এবষ্ট্ৰেক্ট নাউনছ আৰ নট একচুৱেলি থিংছ। এবষ্ট্ৰেক্ট নাউনবিলাক প্ৰকৃততে বস্তু নহয়। ইউ কাণ্ট চি অৰ টাচ দেম। যে এই বস্তুবিলাক এবষ্ট্ৰেক্ট নাউনবিলাকক আমি ইউ কান চি, আমি নেদেখোঁ, উই কান টাচ দেম, আমি সিহঁতক চুব নোৱাৰোঁ। যিবোৰ বস্তু আমি চকুৰে দেখা নাপাওঁ, যিবোৰ বস্তুক আমি চুব নোৱাৰোঁ, সেই নাউনবিলাকক কোৱা হয় এবষ্ট্ৰেক্ট নাউন। আৰু অলপমান ক্লিয়াৰ হৈ লৈছোঁ যে এবষ্ট্ৰেক্ট নাউননো প্ৰকৃততে কি। এবষ্ট্ৰেক্ট নাউনছ আৰ আইডিয়াছ, আমাৰ মনৰ কিছুমান ধাৰণা, ইম'শ্যন, কিছুমান আমাৰ আবেগ, পাৰ্চনেলিটি ট্ৰেইটছ বা আমাৰ এজন মানুহৰ যিবোৰ কোৱালিটি থাকে, সেই কোৱালিটিবিলাকক আমি এবষ্ট্ৰেক্ট নাউন বুলি কওঁ। আৰু ফিল'চফিকেল কনচেপ্টছ, কিছুমান দাৰ্শনিক ধাৰণা বা চিন্তা, মতবাদ ইত্যাদিবোৰক কোৱা হয় এবষ্ট্ৰেক্ট নাউন। মানে আইডিয়া, ইম'শ্যন, পাৰ্চনেল কোৱালিটিজ আৰু ফিল'চফিকেল কনচেপ্টছ, কিছুমান দাৰ্শনিক চিন্তা বা ধাৰণা, এইবোৰক এবষ্ট্ৰেক্ট নাউন বুলি কোৱা হয়। আমি পিছৰ যিমান ভিডিঅ'টোলৈ আগবাঢ়ি যাম ভিতৰলৈ, এইখিনি কথা আৰু বেছিকৈ ক্লিয়াৰ হৈ যাব, চাই থাকক। আমি যি কৈছোঁ যে এবষ্ট্ৰেক্ট নাউনছবিলাক প্ৰকৃততে কিছুমান আইডিয়া। এই যে আইডিয়া বুলি কৈছোঁ, আইডিয়া মানে কেনেকুৱা ধৰণৰ হ'ব পাৰে অলপমান স্পষ্ট হৈ লৈছোঁ যে এই লাইফ, আমি জীৱন বুলি কৈছোঁ, এইটো বস্তু আমি চুই চাব পৰা বস্তু নহয়। ডেথ, মৃত্যু, ইণ্ডিপেণ্ডেঞ্চ, স্বাধীনতা আমি চুব পৰা বস্তু নহয়। আমাৰ মনৰ ভিতৰৰ পৰা অনুভৱ কৰিব পৰা এটা আইডিয়া আহে, ধাৰণা আহে। ৰেচপেক্ট, সন্মান, পেইন, কোনোবা এজন মানুহে পোৱা কষ্টটো আমি সেইটো চুব নোৱাৰোঁ, অনুভৱেই কৰিব পাৰোঁ। প্লেজাৰ, সন্তুষ্টি, মনৰ ভিতৰৰ বস্তু। গতিকে যিবোৰ বস্তু আমি, যিবোৰ আইডিয়া, যিবোৰ ধাৰণা মানে আমাৰ চুব নোৱাৰোঁ, মনৰ ভিতৰতহে থাকে, সেই ধাৰণাবিলাক, আইডিয়াবিলাক হৈছে এবষ্ট্ৰেক্ট নাউনছ। ঠিক আছে। ইম'শ্যনছ, এবষ্ট্ৰেক্ট নাউনবিলাক কিছুমান ইম'শ্যন, আবেগ, যেনেকৈ লাভ, হেট্ৰেড, হেপিনেছ, ছেডনেছ, ফিয়াৰ, এংগাৰ, কাৰোবাক ভাল পোৱাটো, ঘৃণা, আমাৰ মনৰ মাজত যি সুখ অনুভৱ কৰোঁ, দুখ অনুভৱ কৰোঁ, আমাৰ ভয় লাগিছে, খং উঠিছে, এই যিবোৰ বস্তু, এই বস্তুবিলাক হৈছে আমাৰ আবেগ, ইম'শ্যন, যিবোৰক আমি চুই চাব নোৱাৰোঁ, চুই চাব পৰা বস্তু নহয়। গতিকে ইম'শ্যনবিলাক, ইম'শ্যনৰ নাম, আবেগৰ নামবিলাক হৈছে এবষ্ট্ৰেক্ট নাউন। ক্লিয়াৰ হৈছে নিশ্চয়। আমি যে কৈছোঁ যে পাৰ্চনেল কোৱালিটিবিলাকো নাউন হয়। পাৰ্চনেল কোৱালিটি মানে কেনেকুৱা কোৱালিটি? এই ধৰক কাৰেজ, সাহস, মানুহ এজনৰ সাহসটোক আমি তেওঁৰ কোৱালিটি বুলি কৈছোঁ।
গতিকে সেইটোক আমি সাহসটো চুই চাব পৰা এটা বস্তু নহয় যেনেকৈ আমি বল এটা চুই চাব পাৰিছোঁ আমি সাহসটো গৈ চুই চাব নোৱাৰোঁ গতিকে সেইটো এটা এবষ্ট্ৰেক্ট নাউন লয়েলটি মেচিউৰিটি ষ্টুপিডিটি এগ্ৰেশ্যন পেচেঞ্চ মানুহ এজনৰ ধৈৰ্যটো এটা তেওঁৰ কোৱালিটি সেইটোক আমি চুব পৰা বস্তু নহয় গতিকে সিও এটা এবষ্ট্ৰেক্ট নাউন নিশ্চয় বুজি পাইছোঁ পাৰ্চনেল কোৱালিটি মানে কি বুজাইছে বন্ধুসকল ফিল'চফিকেল কনচেপ্টছ বুলি যে কৈছোঁ আমাৰ বহু হয়তো ছাত্ৰ ছাত্ৰীয়ে চাই আছে স্কুলীয়া লেভেলৰ যাৰ ফিল'চফিকেল কনচেপ্টছ বস্তুটো বুজিবলৈ অলপ অসুবিধা হ'ব পাৰে অলপমান তাক স্পষ্ট কৰি দিব বিচাৰিছোঁ যে আমি ডেম'ক্ৰেচি বুলি কৈছোঁ মানে গণতন্ত্ৰটো এটা দাৰ্শনিক চিন্তা আমাৰ ধাৰণা মনৰ ভাৱ তাক আমি চুব পৰা বস্তু নহয় কেপিটেলিজিম বুলি যদি কৈছোঁ পুঁজিবাদ মাৰ্ক্সবাদ হিন্দুইজিম হিন্দুত্ববাদ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন ঔদ্যোগিকৰণ এইবিলাক কি কিছুমান আমাৰ দাৰ্শনিক চিন্তা মানুহৰ তাক আমি চুব পৰা বস্তু নহয় হয়নে আৰু আমি দেখি পাব পৰা আমি চুব পৰা এটা বস্তু নহয় বাবেই এইবিলাক হৈছে এবষ্ট্ৰেক্ট নাউনছ ঠিক আছে নিশ্চয় আমি এই কথাকেইটা স্পষ্ট কৰিব পাৰিছোঁ যে এবষ্ট্ৰেক্ট নাউন মানে কেনেকুৱাবিলাক বস্তু আইডিয়া মানুহৰ মনত থকা চিন্তা ইম'শ্যনছ মানুহৰ আৱেগ মনৰ ভিতৰৰ বস্তু পাৰ্চনেল কোৱালিটিজ যিবিলাক মানুহৰ গুণ আছে যিবোৰ আমি অনুভৱে কৰিব পাৰোঁ আমি হাতেৰে চুব পৰা বস্তু নহয় ফিল'চফিকেল কনচেপ্টছ দাৰ্শনিক চিন্তা মতবাদ যেনেকৈ আমাৰ মাৰ্ক্সবাদ কেপিটেলিজিম এইবিলাক হৈছে কিছুমান এবষ্ট্ৰেক্ট নাউন নিশ্চয় বুজি পাইছোঁ ইয়াৰ পিছৰ পৰ্যায়ত আমি বুজিবলৈ যাম যে এবষ্ট্ৰেক্ট নাউন কিহৰ পৰা ফৰ্ম হয় কেনেকৈ ফৰ্ম হয় ইত্যাদিবিলাক বন্ধুসকল এবষ্ট্ৰেক্ট নাউন বিভিন্ন ধৰণে ফৰ্ম কৰিব পাৰি ফৰ্ম কৰা মানে বুজি পাইছোঁ এবষ্ট্ৰেক্ট নাউনটো গঠন কৰা কেনেকৈ বনাব পাৰি মানে চ' এবষ্ট্ৰেক্ট নাউন কেনেকৈ বনাব পাৰি যে এডজেক্টিভৰ পৰা বনাব পাৰি আৰু বেলেগৰ পৰাও পাৰি তাৰ ভিতৰতে এটা হৈছে এডজেক্টিভ এতিয়া কথা হৈছে এডজেক্টিভ আমি এতিয়ালৈকে চেপ্টাৰ আৰম্ভ কৰা নাই ভৱিষ্যতলৈ আমি নিশ্চয় কৰিম খুব সুন্দৰকৈ এডজেক্টিভ আমি বুজিব পাৰিম এডজেক্টিভ মানে একেবাৰে সহজকৈ বুজি লৈছোঁ যে কি বস্তু এটা কোৱালিটি মানুহৰেই হওক বা বিভিন্ন বস্তুক যেতিয়া আমি বিশেষণ বুলি কওঁ অসমীয়াত দোষ গুণ বুজোৱা যিবিলাক শব্দ আছে যে মানুহৰেই হওক বা বিভিন্ন বস্তু কোৱালিটিটোক যেতিয়া বুজায় সেইটোক আমি কি বুলি কওঁ এডজেক্টিভ বুলি কওঁ কাইণ্ড মানে দয়া অনেষ্ট হট এইবিলাক কি কিছুমান গুণ গতিকে কাইণ্ডৰ পৰা আমি কি কৰিছোঁ কাইণ্ডনেছ কৰিছোঁ সেইটো হৈছে এটা এবষ্ট্ৰেক্ট নাউন অনেষ্টৰ পৰা অনেষ্টি কৰিছোঁ সেইটো হৈছে এটা এবষ্ট্ৰেক্ট নাউন বুজি পাইছোঁ নিশ্চয় আগবাঢ়িছোঁ আমাৰ আগৰ কথাখিনিলৈ এবষ্ট্ৰেক্ট নাউনছ আৰ ফৰ্মড ফ্ৰম ভাৰ্বছ ভাৰ্ব মানে আমি বুজি পাবলৈ কাৰোবাৰ হয়তো দিগদাৰ হ'ব পাৰে যিখিনি একেবাৰে সৰু ল'ৰা ছোৱালী আছোঁ আমি ভাৰ্বছ মানে হয়তো নাজানিবও পাৰোঁ একেবাৰে সহজকৈ বুজি লৈছোঁ ইয়াত ভাৰ্বছ মানে আমি কি বুজাইছোঁ কাম বুজোৱা যিবিলাক শব্দ আছে ঠিক আছে চ' এই অবে গ্ৰ ইত্যাদি যিবোৰ ভাৰ্ব এই ভাৰ্ববিলাকৰ পৰাও আমি এবষ্ট্ৰেক্ট নাউন ফৰ্ম কৰিব পাৰোঁ যেনে অবেৰ পৰা আমাৰ এবষ্ট্ৰেক্ট নাউনটো পাইছোঁ অবিডিয়েঞ্চ গ্ৰ'ৰ পৰা আমি এবষ্ট্ৰেক্ট নাউনটো পাইছোঁ গ্ৰথ বুজি পাইছোঁ ইয়াৰ আগতে পালোঁ এডজেক্টিভৰ পৰা এবষ্ট্ৰেক্ট নাউন বনাব পাৰি এতিয়া আমি পাইছোঁ ভাৰ্বৰ পৰাও এবষ্ট্ৰেক্ট নাউন বনাব পাৰি চাওঁচোন আগলৈ আৰু কিহৰ পৰা পাৰি নাও দিছ ইজ ইণ্টাৰেষ্টিং এবষ্ট্ৰেক্ট নাউনছ আৰ ফৰ্মড ফ্ৰম নাউনছ অৰ্থাৎ নাউনৰ পৰাও আকৌ এবষ্ট্ৰেক্ট নাউন বনাব পাৰি নাউনৰ আমি বিভিন্ন ভাগবিলাকৰ বিষয়ে সেইদিনা পাতিছিলোঁ আনটো ভিডিঅ'ত চ' সেই আন নাউনবিলাকৰ পৰা আমি এবষ্ট্ৰেক্ট নাউন ফৰ্ম কৰিব পাৰোঁ ইয়াতে আমি কেইটামান দেখা পাইছোঁ যে চাইল্ড স্লেভ এইবিলাক হৈছে কিছুমান নাউন আৰু তাৰ পৰা আমি এবষ্ট্ৰেক্ট নাউন যিটো পাইছোঁ যেনেকৈ চাইল্ডৰ পৰা পাইছোঁ চাইল্ডহুড স্লেভৰ পৰা পাইছোঁ স্লেভাৰী ঠিক আছে গতিকে আমি ইয়াত তিনিটা কথা গম পালোঁ যে এবষ্ট্ৰেক্ট নাউন এডজেক্টিভৰ পৰা বনাব পাৰি মানে যিকোনো বস্তু বা মানুহৰ কোৱালিটিৰ পৰা এবষ্ট্ৰেক্ট নাউন হয় এবষ্ট্ৰেক্ট নাউন ভাৰ্বৰ পৰাও বনাব পাৰি আৰু এবষ্ট্ৰেক্ট নাউন নাউনৰ পৰাও বনাব পাৰি ঠিক আছে চ' এবষ্ট্ৰেক্ট নাউননো কেনেকৈ বনায় তাৰ বিষয়ে অলপমান কথা আমি আজি আলোচনা কৰিম
যে এবষ্ট্ৰেক্ট নাউনটো ফৰ্ম কৰোঁতে আমাৰ কি চিন্তা কৰিব লাগে, আমি কিনো বস্তু লগাব লাগে ইত্যাদি কথাবোৰ আমি ইয়াৰ পিছতেই আলোচনা কৰিম। আগবাঢ়িছোঁ। বন্ধুসকল, স্ক্ৰীনত আপোনালোকে নিশ্চয় দেখিছে যে ফৰ্মেশ্যন অফ এবষ্ট্ৰেক্ট নাউন্স কিহৰ পৰা বনাইছোঁ, আমি এডজেক্টিভৰ পৰা বনাইছোঁ। আমি এডজেক্টিভৰ লগত এটা লাইনটোত পাইছোঁ প্ৰথমতে এডজেক্টিভ প্লাছ ছাফিক্স ইকুৱেল টু এবষ্ট্ৰেক্ট নাউন, অৰ্থাৎ এডজেক্টিভ আৰু ছাফিক্স এই দুটা লগাই পেলাই আমি এবষ্ট্ৰেক্ট নাউন বনাব পাৰোঁ। বহুতৰে হয়তো প্ৰশ্ন হৈছে যে ছাফিক্সটো আকৌ কি বস্তু। একেবাৰে সহজ কথা যে ছাফিক্স মানে আন একো নহয়, শব্দৰ পিছত লগোৱা, কেতিয়াবা এটা আখৰ হ'ব পাৰে, কেতিয়াবা দুটা হ'ব পাৰে, কেতিয়াবা তিনিটা হ'ব পাৰে, কেতিয়াবা বেছি হ'ব পাৰে। অৰ্থাৎ শব্দৰ পিছত যদি আমি আখৰ কিবা এটা লগাই পেলাই এটা নতুন শব্দ বনাইছোঁ, সেই পিছত যিকেইটা আখৰ লগাইছোঁ সেই আখৰকেইটাক কোৱা হয় ছাফিক্স। বুজি পাইছোঁ? ইয়াতে বিভিন্ন ধৰণৰ তেনেকুৱা ছাফিক্স আছে আৰু শব্দৰ আগত লগোৱাবোৰক কোৱা হয় প্ৰেফিক্স। প্ৰেফিক্স আৰু ছাফিক্সৰ বিষয়ে আমি পিছতো আলোচনা কৰিম। আজি আমি বুজিবলগীয়া কথাটো হৈছে যে এডজেক্টিভৰ লগত, এডজেক্টিভ মানে আমি বুজিছিলোঁ কোৱালিটি, বিভিন্ন ধৰণৰ মানুহৰ বা বস্তুৰ কোৱালিটি বুজোৱা যিবোৰ শব্দ সেইবোৰক এডজেক্টিভ বুলি কয়। চ' সেই কোৱালিটি বুজোৱা শব্দৰ লগত এই ছাফিক্সবোৰ ইউজ কৰি পেলাই আমি এবষ্ট্ৰেক্ট নাউন বনাব পাৰোঁ। এক্সাম্পল চাওক, প্ৰথমটো পাইছোঁ আমি নেছ, এই ছাফিক্সটো লগাব পাৰোঁ। ডাৰ্ক, আন্ধাৰ, সেইটো এটা কোৱালিটি। চ' ডাৰ্কৰ লগত আমি নেছ লগাইছোঁ, ডাৰ্কনেছ হৈছে। ব্লাইণ্ডৰ লগত নেছ লগাইছোঁ, ব্লাইণ্ডনেছ হৈছে। নাৰ্ভাছ, মানুহ এজন নাৰ্ভাছ হৈ আছে, সেইটো তেওঁৰ মানে অৱস্থাটোক আমি বুজাইছোঁ, গতিকে সেইটো এটা এডজেক্টিভ। তো তাৰ লগত আমি নেছ লগাই দিছোঁ, নাৰ্ভাছনেছ। বুজি পাইছোঁ? তাৰপিছত আমি পাইছোঁ মানে ডম লগাব পাৰোঁ কেতিয়াবা ছাফিক্স, যেনেকৈ ফ্ৰীডম। ৱাইজৰ পৰা হৈছে উইজডম, ব'ৰৰ পৰা হৈছে ব'ৰডম। কেতিয়াবা আকৌ লাষ্টত TH লাগে, যেনেকৈ ষ্ট্ৰেংথ, ষ্ট্ৰঙৰ পৰা ষ্ট্ৰেংথ হৈছে, লঙৰ পৰা লেংথ হৈছে, ডিপৰ পৰা ডেফথ হৈছে। বুজি পাইছোঁ? কেতিয়াবা আকৌ আমি ফুল লগাওঁ, যেনে বিউটি মানে ধুনীয়া, এইটো এটা কোৱালিটি। তাত আমি ফুল লগাই দিলোঁ, বিউটিফুল হৈ গ'ল। চিয়াৰ মানে ফূৰ্তি কৰা, তাৰ লগত ফুল লগাই দিলোঁ, চিয়াৰফুল হৈ গ'ল। জয় মানে একেই, ফূৰ্তি কৰা, জয়ৰ লগত ফুল লগাই দিলোঁ, জয়ফুল হৈ গ'ল। এতিয়া এই ইয়াৰ কেতিয়াবা লগাব পাৰোঁ ছাফিক্স, যেনেকৈ এংগ্ৰি, তাৰ লগত আমি লগাই দিলোঁ ইয়াৰ এটা এংগাৰ হৈ গ'ল। বুজি পাইছোঁ? হাংগ্ৰিৰ পৰা বনাই দিলোঁ হাংগাৰ। তাৰপিছত আমি বোলে শ্বাৰ্প মানে চোকা, সেইটো এটা কোৱালিটি, তাৰ লগত আমি ইয়াৰ এটা লগাই পেলাই কৰি দিলোঁ শ্বাৰ্পনাৰ। ঠিক আছে? চ' এই ডাৰ্কনেছ, ব্লাইণ্ডনেছ, উইজডম, লেংথ, বিউটিফুল, হাংগাৰ, এইবিলাক হৈছে কি কিছুমান এবষ্ট্ৰেক্ট নাউন। আৰু আমি কেনেকৈ ফৰ্ম কৰিছোঁ, এডজেক্টিভ এটাৰ লগত ছাফিক্স লগাই পেলাই। ছাফিক্স মানে পিছত কেইটামান আখৰ লগাই পেলাই আমি তাক এবষ্ট্ৰেক্ট নাউনলৈ সলনি কৰিছোঁ। ঠিক আছে? নিশ্চয় আমি বুজি পাইছোঁ। আমি ইয়াৰ পিছৰ পৰ্যায়টোলৈ আগবাঢ়ি গৈছোঁ। বন্ধুসকল, এতিয়া আমি শিকিম যে নাউনৰ লগত কেনেকৈ ছাফিক্স লগায়। ছাফিক্স ইতিমধ্যে আমি পাতিছোঁৱেই। নাউনৰ লগত কেনেকৈ ছাফিক্স লগাই পেলাই এবষ্ট্ৰেক্ট নাউন কৰিব পাৰি। নাউন মানে আমি কৈছিলোঁৱে, আমি আগৰ চেপ্টাৰত আলোচনা কৰিছোঁ বিভিন্ন ধৰণৰ নাউনৰ বিষয়ে। গতিকে ইয়াত এতিয়া আমি ছাফিক্স এটা পাইছোঁ শ্বিপ, SHIP। মেম্বাৰ, সেইটো এটা নাউন। মেম্বাৰৰ লগত শ্বিপটো লগাই দিছোঁ, হৈ গৈছে মেম্বাৰশ্বিপ। আমি জানো বিভিন্ন ধৰণৰ মেম্বাৰশ্বিপ, আমি বিভিন্ন সভাই সমিতি এইবিলাক শুনি থাকিবলৈ পাওঁ মেম্বাৰশ্বিপৰ কথা। ফেল'শ্বিপ, ফেল'ৰ পৰা হৈ গৈছে ফেল'শ্বিপ। পাৰ্টনাৰৰ লগত আমি শ্বিপ লগাই দিছোঁ, হৈ গৈছে পাৰ্টনাৰশ্বিপ। পাৰ্টনাৰশ্বিপত বিজনেছ কৰা, এইবিলাক আমিতো শুনিয়ে থাকোঁ। ঠিক তেনেকৈ HWD, হুড, বয় লগত হুড লগাই দিলোঁ, বয়হুড হৈ গ'ল। মাদাৰৰ লগত হুড লগাই দিলোঁ, মাদাৰহুড হৈ গ'ল। এডাল্টৰ লগত হুড লগাই দিলোঁ, এডাল্টহুড হৈ গ'ল। বুজি পাইছোঁ? RY কেতিয়াবা আমি লগাওঁ। ৰাইভেল, তাৰ লগত আমি RY লগাই দিলোঁ, ৰাইভেলৰী হৈ গ'ল। শ্লেভত আমি RY লগাই দিলোঁ, শ্লেভাৰী হৈ গ'ল। ৰবাৰ লগত আমি লগাই দিলোঁ, ৰবাৰী হৈ গ'ল। বুজি পাইছোঁ? কেতিয়াবা আকৌ আমি কি লগাব পাৰোঁ, IST লগাব পাৰোঁ, যেনেকৈ ইকনমিষ্ট হৈ গ'ল। ইকনমিৰ লগত আমি IST লগাই দিলোঁ, ইকনমিষ্ট হৈ গ'ল। ঠিক তেনেকৈ ফিজিক্সৰ লগত আমি IST এটা লগাই দিলোঁ, ফিজিচিষ্ট হৈ গ'ল। চাইক'লজিৰ লগত IST লগাই দিলোঁ, চাইক'লজিষ্ট হৈ গ'ল। বুজি পাইছোঁ? তেনেকৈ কেতিয়াবা আমি IAN লগাব পাৰোঁ ছাফিক্স, যেনেকৈ মিউজিকৰ লগত IAN লগাই দিলোঁ, মিউজিচিয়ান হৈ গ'ল। মেজিকত IAN লগাই দিলোঁ, মেজিচিয়ান হৈ গ'ল। ঠিক আছে? ঠিক তেনেকৈ পলিটিক্সৰ লগত IAN লগাই দিলোঁ, পলিটিচিয়ান হৈ গ'ল।
বুজি পাইছোঁ গতিকে আমি নাউনৰ পৰা বিভিন্ন ধৰণৰ she food ry ist বা in ইত্যাদিবোৰ লগাই পেলাই সাফিক্স লগাই পেলাই আমি এবষ্ট্ৰেক্ট নাউন ফৰ্ম কৰিব পাৰোঁ বুজি পাইছোঁ নিশ্চয় আমি আৰু অলপমান ভালকৈ জানি লওঁ ইয়াৰ বিষয়ে বন্ধুসকল ইতিমধ্যে আমি আলোচনা কৰিলোঁ যে এবষ্ট্ৰেক্ট নাউন কেনেকৈ ফৰ্ম কৰিব পাৰি নাউনৰ পৰা বা এডজেক্টিভৰ পৰা এতিয়া চাওক এডজেক্টিভ আৰু নাউন বাদ দিওঁ ভাৰ্বৰ পৰাও আমি এবষ্ট্ৰেক্ট নাউন ফৰ্ম কৰিব পাৰোঁ সেই কথাটো জানিছোঁৱেই কেনেকৈ ফৰ্ম কৰিব পাৰোঁ একেধৰণে ছাফিক্স ইউজ কৰি পেলাই ছাফিক্স মানে আমি গম পাইছোঁ পিছত যিকেইটা শব্দ আখৰ লগাওঁ এতিয়া ছাপ'জ AL এইটো এটা ছাফিক্স তো এৰাইভটো হৈছে এটা ভাৰ্ব এৰাইভ মানে আহি পোৱা আমি প্ৰথমে কৈছিলোঁ ভাৰ্ব মানে হৈছে কাম চ' আহি পোৱাটো এটা কাম গতিকে এৰাইভৰ লগত AL লগাই দিলোঁ হৈ গ'ল এৰাইভেল ছাৰ্ভাইভ তাৰ লগত লগাই দিলোঁ ছাৰ্ভাইভেল হৈ গ'ল ৰিফিউজ ভাৰ্বটোৰ লগত AL লগাই দিলোঁ ৰিফিউজেল হৈ গ'ল ঠিক তেনেকৈ MENT মেণ্ট আমি লগাব পাৰোঁ ভাৰ্বৰ পিছত ছাফিক্স হিচাপে চ' আৰ্গু কৰা কোনোবাই মানে যুক্তিতৰ্ক কৰা আৰ্গু কৰা চ' তাত আমি MENT লগাই দিলোঁ আৰ্গুমেণ্ট হৈ গ'ল ছেটেলৰ লগত লগাই দিলোঁ ছেটেলমেণ্ট হৈ গ'ল ডেভেলপ তাৰ লগত লগাই দিলোঁ ডেভেলপমেণ্ট হৈ গ'ল বুজি পাইছোঁ এইবোৰ চাওক ইয়াৰ কোনো এটা বস্তু আমি চুব নোৱাৰোঁ ডেভেলপমেণ্ট আমি চুব নোৱাৰোঁ ছেটেলমেণ্ট আৰ্গুমেণ্ট যুক্তিতৰ্ক কৰিছে কোনোবাই সেইটোতো চুব পৰা নাযায় চুব পৰা বস্তু নহয় বুজি পাইছোঁ নেক্সট ইউআৰই যদি আমি কেতিয়াবা লগাওঁ ছাফিক্স ভাৰ্বত তেতিয়াও আমি তেনেকৈও এবষ্ট্ৰেক্ট নাউন ফৰ্ম কৰিব পাৰোঁ চ' প্ৰেছত লগালোঁ প্ৰেছাৰ হ'ল ক্ৰিয়েটত লগালোঁ ক্ৰিয়েচাৰ হ'ল ফেইলত লগালোঁ ফেইলাৰ হ'ল এতিয়া ফেইলাৰটোতো আমি চুব পৰা বস্তু নহয় গতিকে সেইটো এটা এবষ্ট্ৰেক্ট নাউন ফেইল কৰা সেইটো এটা ভাৰ্ব তো তাত আমি ইউআৰই লগাইছোঁ ফেইলাৰ হৈছে এটা এবষ্ট্ৰেক্ট নাউন নিশ্চয় আমি বুজি পাইছোঁ ইতিমধ্যে আমি প্ৰায়খিনি কথা আলোচনা কৰিলোঁ যে কেনেকৈ আমি মানে নাউনৰ পৰাই হওক ভাৰ্বৰ পৰাই হওক বা এডজেক্টিভৰ পৰাই হওক ছাফিক্স ব্যৱহাৰ কৰি পেলাই এবষ্ট্ৰেক্ট নাউন বনাব পাৰিম বুজি পাইছোঁ নিশ্চয় আমি প্ৰথমৰ পৰা ধুনীয়াকৈ বুজি পালোঁ যে এবষ্ট্ৰেক্ট নাউন মানে আমাৰ যিবোৰ আইডিয়া আমাৰ ইম'শ্যন আছে আমাৰ যিবোৰ পাৰ্চনেল কোৱালিটি আছে ফিল'চফিকেল কনচেপ্টছ আছে এইবিলাক হৈছে এবষ্ট্ৰেক্ট নাউন আৰু কেনেকৈ নাউন ভাৰ্ব বা এডজেক্টিভৰ পৰা এই এবষ্ট্ৰেক্ট নাউন ফৰ্ম কৰিব পাৰি ছাফিক্সৰ ব্যৱহাৰৰ জৰিয়তে আমি মাত্ৰ কেইটামান ছাফিক্স আজি ইয়াত দেখিবলৈ পাইছোঁ আমি যদি বিভিন্ন ধৰণৰ চ'ৰ্চবোৰ খুচৰি চাওঁ তেতিয়া দেখিম যে বহুতবিলাক ইংৰাজীত ছাফিক্স আছে এনেকৈ শব্দৰ পিছত লগাব পৰা আখৰ আছে চ' সেই ছাফিক্সবোৰ ব্যৱহাৰ কৰি পেলাই বহুতবিলাক তেনেকুৱা আমি এবষ্ট্ৰেক্ট নাউন ফৰ্ম কৰিব পাৰিম এডজেক্টিভ ভাৰ্ব বা নাউনৰ পৰা বন্ধুসকল নিশ্চয় আপোনালোকে এই ভিডিঅ'টোত আজি বুজিব পাৰিছে নাজানো কিমান ক্লিয়াৰ হৈছে ভাবিছোঁ মই যে আপোনালোকৰ কনচেপ্টটো এটলিষ্ট এবষ্ট্ৰেক্ট নাউনক লৈ পেলাই ক্ৰিষ্টেল ক্লিয়াৰ হৈছে গতিকে থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' আৰু আশা ৰাখিছোঁ আপোনালোকে ভৱিষ্যতলৈও এই চেনেলটো চাই যাব আপোনালোকে পৰামৰ্শ প্ৰদান কৰিব আপোনালোকক কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে কমেণ্টছৰ জৰিয়তে আপোনালোকে জনাব মই চেষ্টা কৰিম আপোনালোকক সহায় কৰিবলৈ আপুনি চেষ্টা কৰিব মোক সহায় কৰিবলৈ আপোনাৰ বন্ধুবৰ্গৰ সৈতে মোৰ ভিডিঅ'সমূহ শ্বেয়াৰ কৰি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ সকলোলৈকে পুনৰবাৰ